নমস্কার, আমি এটা বিশেষ স্থানত উপস্থিত আছো। এজন বিশেষ ব্যক্তি, তেওঁ যোরহাটৰ মাজমজিয়াৰ পৰা অসমীয়াগিৰি আৰম্ভ কৰিছে, এটা উদ্যোগ তেওঁ প্ৰতিষ্ঠা কৰিছে। উদ্যোগটোৰ নাম হৈছে হামদৈ অৰ্গেনিক, আৰু এই উদ্যোগটোৰ জৰিয়তে তেওঁ যোরহাটবাসীক তথা সমগ্র উজনি অসমৰ ৰাইজক খুৱাইছে বিশুদ্ধ মিঠাতেল। পুনৰ কৈছোঁ, কথাৰে নহয় কামেৰে অসমীয়াগিৰি কৰিছে প্ৰশান্ত বৰাই। তেওঁ কি কৰিছে আমি জনাম, তেওঁৰ উদ্যোগটো আমি আপোনালোকক দেখুৱাম। ব্যতিক্রমী চিন্তাধাৰাৰ এজন উদ্যমী যুবক, হাজাৰ হাজাৰ নিবনুৱালৈ আশাৰ ৰেঙনি কঢ়িয়াই আনিছে যুবকজনে। যোৰহাট নগৰৰ কংক্ৰিটৰ মাজৰ পৰাই তেওঁ আৰম্ভ কৰিছে কৰ্ম আন্দোলন, দেখুৱাইছে অসমীয়াগিৰি। চাকৰিৰ পাছত নদৌৰি ব্যৱসায় তথা উদ্যোগ স্থাপনেৰে ন দিগন্তৰ সূচনা কৰিবলৈ সক্ষম হৈছে যুৱকজনে। যোৰহাটৰ বৰুৱা চাৰিআলিৰ সমীপত হামদৈ অৰ্গেনিক নামৰ এটা উদ্যোগ আজিৰ পৰা দুবছৰৰ আগত প্ৰতিষ্ঠা কৰিছিল যোৰহাট বালিগাঁৱৰ শিক্ষিত যুৱক প্ৰশান্ত বৰাই। পত্নী হিমাদেৱী বৰাৰ সহযোগত হাতত মাত্ৰ কেইটামান টকা লৈ এই উদ্যোগ স্থাপন কৰিছিল প্ৰশান্ত বৰাই। দুচকুত অযুত স্বপ্নলৈ প্ৰস্তুত কৰি গৈছিল ইটোৰ পাছত সিটো খাদ্য সামগ্ৰী। প্ৰশান্ত হিমাৰ হামদৈ আজি যোৰহাট তথা উজনি অসমৰ এটি চিনাকি নাম। আমাৰ এই তেলৰ নাম হ'ল ঘানি মিঠাতেল, হামদৈ অৰ্গেনিকৰ ঘানি মিঠাতেল, যিটো আমি কলপ্ৰেছ টেকন'লজিত পেৰোঁ। এই তেলটো বনাওঁতে কোনো ধৰণৰ হিট প্ৰডিউচ কৰা নহয়, আমি কলপ্ৰেছ মেচিনত তেলটো বনাওঁ। তাৰ ফলত ইয়াৰ ভিটামিন আৰু ইয়াৰ নিউট্ৰিশ্যন কমপ্লিটলি মেইনটেইন হৈ থাকে, আৰু এই তেলত কোনো ধৰণৰ এডাল্টেশ্যন নাই। আমি কোনো ধৰণৰ প্ৰিজাৰ্ভেটিভ বা অন্য কেমিকেল ইয়াত ব্যৱহাৰ নকৰোঁ। কোনো ধৰণৰ ইয়াৰ ভাল হৈ থাকিবলৈও কোনো ধৰণৰ কেমিকেল তেল দিয়া নাযায়। এই তেলৰ লগতে আমি নাৰিকলৰ তেল, বিশুদ্ধ বাদামৰ তেল, আলমণ্ড অইলৰ তেল, এনেকুৱা সকলোখিনি তেল আমি কৰি আহিছোঁ। তেল কৰাৰ আঁৰৰ মূল কাহিনীটো হ'ল যে 2012 চনৰ পৰা মই সৰিয়হ খেতিৰ লগত জড়িত হৈ আছিলোঁ, আৰু সৰিয়হখিনি কৰি আমি তেতিয়া বেপাৰীক বিক্ৰী কৰি কৰি দিছিলোঁ। 12ৰ পৰা প্ৰায় 15-16 টনমানলৈকে আমি বিক্ৰী কৰি দিছিলোঁ। তাৰ পৰৱৰ্তী সময়ত দেখিলোঁ যে আমি যি তেল খাই আছোঁ, সেই তেলখিনি যথেষ্ট ভেজাল তেল, আৰু তাত বিভিন্ন ধৰণৰ অন্য কেমিকেল মিক্স কৰে, ফলস্বৰূপে এয়া আমাৰ স্বাস্থ্যৰো ক্ষতি কৰে। গতিকে সেই দিশটোত বহুতখিনি চিন্তা চৰ্চা আৰু অধ্যয়ন কৰাৰ পাছত আমি নিজে মেচিনেৰী তেল তৈয়াৰ কৰা আম ব্যৱহাৰ কৰিলোঁ, আৰু এই ব্যৱস্থাটো আমি ইয়াত ব্যৱসায় হিচাপে আমি এইটো কৰা প্ৰায় আজি 2.5 বছৰ হৈছে। এই 2.5 বছৰ আমি যথেষ্ট গ্ৰাহকৰ পৰা সমাদৰ পাইছোঁ, যিহেতু আমাৰ তেলৰ গুণাগুণ যথেষ্ট বেছি। আৰু এই মেচিনেৰীৰ ক্ষেত্ৰত আমি আমাৰ উৰিষ্যাৰ এজন বন্ধুৱে সহায় কৰিছে, যিজন বন্ধুৱে আমাক হট প্ৰেছৰ পৰিৱৰ্তে কল্ড প্ৰেছ টেকনলজিতে আমাক মেচিনেৰী বনাই দিছে। সেই মেচিনেৰীত আমি এই তেলখিনি কৰিছোঁ। ইয়াৰ বাদেও আমি হামদৈ অৰ্গেনিকৰ বিশুদ্ধ ঘি উপলব্ধ আছে। আমি কিছুমান অসমৰ পৰা হেৰাই যাব বিচৰা, অলৰেডি হেৰাই গৈছে কিছুমান হাৰ্ট, সেই হাৰ্টবিলাক, সেই বস্তুবিলাকৰ কিনো লাভ কৰিছোঁ। চজিনা পাতৰ পাউডাৰ, যাক ইংৰাজী মহিংগা পাউডাৰ বুলি কোৱা হয়, ৱাৰুৱানী, ইয়াৰ যথেষ্ট ডিমাণ্ড আছে। বিশুদ্ধ আটা আমি কৰিছোঁ, এইটো আটা আমি কৰিছোঁ। এই আটা চাকিত পিচা, চাকি মানে কোনো ষ্টোন নহয়, হেৰি নহয়, আমি নেচাৰেল ষ্টোনত আমি গ্ৰাইণ্ড কৰিছোঁ। এইটো কল্ড্ৰেছ আটা হয়। জবাফুলৰ অসমীয়া বাৰীতে থকা এটা বস্তু, জবাফুলৰ গুড়ি কৰিছোঁ। তেনেকৈ এনেকুৱা আমাৰ প্ৰায় 17টামান বেলেগ বেলেগ হাৰ্ব আছে, ছিংগুল হাৰ্ব। তাৰ উপৰঞ্চি মিলেটৰ গোটেইখিনি ভেৰাইটি আমাৰ ওচৰত উপলব্ধ আছে। এই খাদ্যৰ বজাৰখনত যাতে গ্ৰাহকসকলে বিশুদ্ধ আৰু গুণগত খাদ্য পায়, য'ত প্ৰিজাৰ্ভেটিভ নাথাকে, কোনো কেমিকেল নাথাকে, তাৰ অন্তৰালতে আমি হামদৈ অৰ্গেনিকক সৃষ্টি কৰিছোঁ।